DY365 Digital, Hut Kurokloi Kotur, Hoipori said, DZP, GP Singh, Hut Kurokloi, DZP, GP Singh, Korile, Dangor, Kukona, Huino, Nuhua, Porjonto, Hut Kurok, Huino, Korihe, Hek Hobo, Huino, Nuhua, Porjonto, Homarokiro, Bizan, Oibahoto, Takibolita, Monte Bokora, the Kibola Bogse, Mutor Hegutapuna, Hobojonas, Hut Kurokloi Kotur, DZP, GP Singh. আৰু খুদ খুৰক লৈ ডিজিপি জিপি সিংহে ডাঙৰ খুখনা কৰিছে আৰু তেওঁ কৈছে যে খুদ খুৰ শূন্য নহুৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাই যাব অৰ্থাৎ কাকো হুদাই নেৰিব কাকো ৰেহাই দিয়া নহব বৰ্তমানলৈকে 122 জন খুদ খুৰক গ্ৰেপ্তাৰ কৰা হৈছে আৰু অভিযান অসম আৰক্ষীৰ অব্যাহত থাকিব বুলি এটা ঘোষণা কৰিছে অসম আৰক্ষীৰ হেল্পলাইন নম্বৰত অভিযোগ দিব পাৰিব আৰু অসম আৰক্ষীৰ মেইলটো জনাব পাৰিব খুদখুৰৰ বিৰুদ্ধে আপোনাৰ কাখত যদি আপুনি খুদখুৰ ঠকাৰ কিবা খবৰ লাভ কৰিছে তেতিয়া আপুনি অসম আৰক্ষীক অভিযোগ দাখিল কৰিব পাৰিব সম্পূৰ্ণ গোপনে ৰখা হ'ব আপোনাৰ পৰিচয় এনেদৰে এই সন্দৰ্ভত ডাঙৰ ঘোষণা কৰিছে ডিজিপি জিপি সিংহে আপোনাৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে চলাব অভিযান আপোনাৰ অঞ্চলৰ খুদখুৰৰ তথ্য দিয়ক আৰক্ষীক এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ খুদখুৰক লৈ কঠোৰ হৈ পৰিছে ডিজিপি জিপি সিংহ খুদখুৰক লৈ ডিজিপি জিপি সিংহে ডাঙৰ ঘোষণা কৰিছে খুদখুৰ শূন্য নোহোৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাই যাব কাকো হুদাই নেৰিব কাকো ৰেহাই দিয়া নহ'ব বুলি স্পষ্টকৈ তেওঁ মন্তব্য কৰিছে আৰু বৰ্তমানলৈকে তথ্য অনুসৰি 122 জন খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে হেল্পলাইন নম্বৰত অভিযোগ দাখিল কৰিবলৈ কৈছে আপুনি মেইলো কৰিব পাৰিব মেইলৰ যোগেও আপুনি তথ্য দিব পাৰিব আপুনি যদি আপোনাৰ অঞ্চলৰ কোনোবা খুদখুৰৰ বিষয়ে জানে তেন্তে আপুনি অভিযোগ দাখিল কৰিব পাৰিব আৰু আপোনাৰ পৰিচয় সম্পূৰ্ণৰূপে গোপনে ৰাখিব বুলি অসম আৰক্ষীয়ে এতিয়া কৈছে আৰু আপোনাৰ অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে অভিযান চলাব এই মুহূৰ্তত খুদখুৰক লৈ কঠোৰ হৈ পৰিছে ডিজিপি জিপি সিং কি কৈছে আমি শুনো আহক এইটো আমাৰ খুদখুৰৰ বিৰুদ্ধে অভিযান চলিছে এইটো আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে এতিয়া 122 জন যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এই অভিযানটো অব্যাহত থাকিব মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে এনে আমাৰ ইমেইল আছে টুইটাৰ আছে এইবোৰত ইনফৰ্মেশ্যন দি থাকিলে তেতিয়া আমি এইটো কণ্টিনিউ চলাই দিওঁ যিটো আমাৰ খুদখুৰৰ বিৰুদ্ধে অভিযান চলিছে এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে এতিয়া 122 জন যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এই অভিযানটো অব্যাহত থাকিব মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে এনে আমাৰ ইমেইল আছে টুইটাৰ আছে এইবোৰত ইনফৰ্মেশ্যন দি থাকিলে তেতিয়া আমি এইটো কণ্টিনিউ চলাই দিওঁ যিটো আমাৰ খুদখুৰৰ বিৰুদ্ধে অভিযান চলিছে এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে এতিয়া 122 জন যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এই অভিযানটো অব্যাহত থাকিব মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে এনে আমাৰ ইমেইল আছে টুইটাৰ আছে এইবোৰত ইনফৰ্মেশ্যন দি থাকে মন্তব্য স্পষ্টকৈ ঘোষণা কৰিছে আপোনাৰ অঞ্চলত যদি কোনোবা খুদখুৰৰ তথ্য আপুনি লাভ কৰিছে বা আপুনি চিনি পায় তেতিয়া আপুনি অলপো পলম নকৰাকৈ আপুনি অভিযোগ দাখিল কৰিব পাৰিব আপোনাৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে আপুনি ইমেইল কৰিব পাৰিব আৰু এটা কথা নিশ্চিতকৈ তেওঁলোকে কৈছে যে আপোনাৰ যি পৰিচয় সেয়া গোপনে ৰাখিব আপোনাৰ প্ৰমাণ তেওঁলোকে কাকো জানিবলৈ নিদিয়ে গতিকে এতিয়াই পলম নকৰি আপোনাৰ অঞ্চলৰ খুদখুৰৰ তথ্য দিয়ক আৰক্ষী কাৰণ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে খুদখুৰ শূন্য নোহোৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাব বুলি স্পষ্টকৈ ঘোষণা কৰিছে খুদখুৰক লৈ কঠোৰ হৈ পৰিছে ডিজিপি জিপি সিং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্দেশের পিছতে এটা অসম আরক্ষী কঠোর হয়ে পড়ছে আর বর্তমান সময় দেখবলে পাওয়া গেছে ডিজিপি জিপি সিংহে ডাঙর ঘোষণা করেছে খুদখুর শূন্য নোহা পর্যন্ত অসম আরক্ষী অভিযান চলাই যাব কাকো রেহাই দিয়া নহব কাকো হুদাই নেরব বলে তেও স্পষ্টকৈ কৈছে আর বর্তমানলৈকে 122 জন খুদখুরক গ্রেপ্তার করা হয়েছে আর খুদখুরক শেষ পরিহে তেওঁলোকে আসলে অসম আরক্ষী শান্ত হব বলে জানিব পৰা গৈছে আর অসমৰ বাবে অসমৰ জনতাৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে আপুনি যদি আপোনাৰ কোনো অঞ্চলত দেখিবলৈ পাইছে খুদখুর আছে আপুনি যদি তথ্য লাভ কৰিছে তেন্তে পলম নকৰিব অসম আরক্ষী আপুনি অভিযোগ দাখিল কৰিব পাৰিব তেওঁলোকে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে আপুনি ইমেইল কৰিব পাৰিব গতিকে পলম নকৰক তথ্য দিয়ক আপোনাৰ যি প্ৰমাণ আপোনাৰ যি পৰিচয় সেয়া গোপনে ৰাখিব বুলি তেওঁলোকে নিশ্চিতকৈ কৈছে তেওঁলোকে আপুনি চিন্তাৰ কোনো কাৰণ নাই আপোনাৰ প্ৰমাণ গোপনে ৰাখিব গতিকে আপুনি অলপ পলম নকৰাকৈ আপোনাৰ অঞ্চলৰ খুদখুৰৰ তথ্য দিবলৈ অসম আৰক্ষীয়ে ডিজিপি জিপি সিঙে এতিয়া প্ৰত্যেককে আহ্বান জনাইছে বৰ্তমানলৈকে 122 জন খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে অসম আৰক্ষীৰ হেল্পলাইন নম্বৰত আপুনি অভিযোগ দাখিল কৰিব পাৰিব অসম আৰক্ষীৰ হেল্পলাইন আপুনি মেইলতো খুদখুৰৰ বিৰুদ্ধে জনাব পাৰিব বুলি ডিজিপি জিপি সিঙে স্পষ্টকৈ কৈছে কি কৈছে পুনৰবাৰ শুনাব বিচাৰিছো খুদখুৰৰ সন্দৰ্ভত ডিজিপি জিপি সিঙে আচলতে কি ক'লে
এইটো আমাৰ ফুডকৰৰ বিৰুদ্ধে অভিযান চলিছে, এইটো আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া 122 জন, যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে, আৰু এই অভিযানটো অব্যাহত থাকিব। মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে, এনে আমাৰ ইমেইল আছে, টুইটাৰ আছে, এইবোৰত ইনফৰ্মেশ্যন দি থাকিলে তেতিয়া আমি এইটো কণ্টিনিউয়াছ চলাই দিওঁ। যিটো আমাৰ খুদকৰৰ বিৰুদ্ধে অভিযান চলিছে, এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া 122 জন, যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে, আৰু এই অভিযানটো অব্যাহত থাকিব। মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে, এনে আমাৰ ইমেইল আছে, টুইটাৰ আছে, এইবোৰত ইনফৰ্মেশ্যন দি থাকিলে তেতিয়া আমি এইটো কণ্টিনিউয়াছ চলাই দিওঁ। যিটো আমাৰ খুদকৰৰ বিৰুদ্ধে অভিযান চলিছে, এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া 122 জন, যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে, আৰু এই অভিযানটো অব্যাহত থাকিব। মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে, এনে আমাৰ ইমেইল আছে, টুইটাৰ আছে, এইবোৰত ইনফৰ্মেশ্যন দি থাকিলে তেতিয়া আমি এইটো কণ্টিনিউয়াছ যিটো আমাৰ এই মন্তব্য আপোনালোকে স্পষ্টকৈ শুনিবলৈ পাইছে। সুতখোৰক সুদাই নেৰিব, সুতখোৰক ৰেহাই নিদিব অসম আৰক্ষীয়ে স্পষ্টকৈ ঘোষণা কৰিছে আৰু অসমবাসীক আহ্বান জনাইছে। আপোনাৰ অঞ্চলত যদি কোনোবা সুতখোৰ আছে তেন্তে পলম নকৰিব, অসম আৰক্ষীক আপোনালোকে মেইল কৰক। অসম আৰক্ষীয়ে যি হেল্পলাইন নম্বৰ মুকলি কৰি দিছে, সেই হেল্পলাইন নম্বৰত আপুনি অতি সোনকালে যোগাযোগ কৰক। আপোনাৰ যি প্ৰমাণ, আপোনাৰ যি পৰিচয়, সেয়া গোপনে ৰাখিব বুলি তেওঁলোকে স্পষ্টকৈ কৈছে। তেওঁলোকে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। ডিজিপি জিপি সিঙে এই ডাঙৰ ঘোষণা কৰিছে। সুতখোৰক লৈ কঠোৰ হৈ পৰিছে বৰ্তমান সময়ত ডিজিপি জিপি সিং। সুতখোৰক লৈ ডিজিপি জিপি সিঙে কৰিলে ডাঙৰ ঘোষণা। সুতখোৰ শূন্য নোহোৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাই যাব, কাকো সুদাই নেৰিব। বৰ্তমানলৈকে 122 জন সুতখোৰক গ্ৰেপ্তাৰ কৰা হৈছে। অসম আৰক্ষীৰ হেল্পলাইন নম্বৰত আপুনি দিব পাৰিব অভিযোগ আৰু আপুনি মেইলৰ যোগেদি সুতখোৰৰ বিৰুদ্ধে তথ্য দিব পাৰিব। সম্পূৰ্ণ গোপনে ৰখা হ'ব আপোনাৰ পৰিচয়, আপোনাৰ প্ৰমাণ সম্পূৰ্ণভাৱে গোপনে ৰখা হ'ব আৰু আপুনি সেই সন্দৰ্ভত চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই বুলি ডিজিপি জিপি সিঙে এতিয়া মন্তব্য কৰিছে। আপোনালোকে স্পষ্টকৈ শুনিবলৈ পাইছে, আপোনাৰ অঞ্চলত যদি কোনোবা সুতখোৰ আছে, আপুনি যদি তথ্য লাভ কৰিছে, পলম নকৰিব, এতিয়াই মেইল কৰক। আপুনি এতিয়াই যি হেল্পলাইন নম্বৰ মুকলি কৰি দিছে, সেই হেল্পলাইন নম্বৰত আপুনি অভিযোগ দাখিল কৰক, কাৰণ সুতখোৰ নোহোৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাই যাব বুলি স্পষ্টকৈ তেওঁলোকে মন্তব্য কৰিছে। আৰু বৰ্তমানলৈকে 122 জন সুতখোৰক গ্ৰেপ্তাৰ কৰিছে, অসম আৰক্ষীয়ে অভিযান চলাই আছে আৰু সেই অভিযান যে অব্যাহত থাকিব, সেই কথা স্পষ্টকৈ কৈছে ডিজিপি জিপি সিঙে। সুতখোৰক লৈ ডিজিপি জিপি সিঙে এতিয়া ডাঙৰ ঘোষণা কৰিছে। সুতখোৰ শূন্য নোহোৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাব বুলি কৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশ দিয়াৰ পিছতেই অসম আৰক্ষী তৎপৰ হৈ পৰিছে আৰু বৰ্তমান সময়ত এয়া আপোনালোকে দেখিবলৈ পাইছে, ডিজিপি জিপি সিঙে ডাঙৰ ঘোষণা কৰিছে সুতখোৰক লৈ। আৰু বৰ্তমানলৈকে 122 জন সুতখোৰক গ্ৰেপ্তাৰ কৰা হৈছে। অসম আৰক্ষীৰ হেল্পলাইন নম্বৰ মুকলি কৰি দিছে, গতিকে সেই হেল্পলাইন নম্বৰত আপোনালোকে অভিযোগ দাখিল কৰিব পাৰিব। আপোনাৰ অঞ্চলত যদি কোনোবা সুতখোৰ আছে, আপুনি যদি কিবা তথ্য আছে, আপুনি সেই তথ্য আৰক্ষীক দিবলৈ এতিয়া বাৰে বাৰে তেওঁলোকে অসম আৰক্ষীয়ে আহ্বান জনাইছে। আপোনাৰ যি প্ৰমাণ, আপোনাৰ যি পৰিচয়, সেয়া সম্পূৰ্ণ গোপনে ৰাখিব বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছে। আপোনাৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে সেই ঠাইত অভিযান চলাব, সেই সুতখোৰৰ বিৰুদ্ধে সুতখোৰক গ্ৰেপ্তাৰ কৰিবলৈ সেই অসম আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিব যেতিয়ালৈকে সুতখোৰ শূন্য নহয়। এই কথা স্পষ্টকৈ ডিজিপি জিপি সিঙে কৈছে। পুনৰবাৰ আৰু এবাৰ আপোনালোকক শুনাব বিচাৰিছোঁ, আচলতে ডিজিপি জিপি সিঙে কি কৈছিলে, সুতখোৰক কেনেদৰে শূন্য কৰিব, কি অভিযান চলিব, সেই সন্দৰ্ভত শুনাব বিচাৰিছোঁ। এইটো আমাৰ সুতখোৰৰ অভিযান চলিছে, এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া 122 জন, যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে, আৰু এই অভিযানটো অব্যাহত থাকিব। মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে, এনে আমাৰ
ইমেইল আছে, টুইটার আছে, এইবোৰ ইনফৰমেশ্যন দি থাকে, তেতিয়া আমি এইটো কণ্টিনিউয়াছ চলাই দিওঁ। যিটো আমাৰ ফুডকৰৰ বিৰুদ্ধে অভিযান চলিছে, এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া 122 জন, যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে, আৰু এই অভিযানটো অব্যাহত থাকিব। মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে, এনে আমাৰ ইমেইল আছে, টুইটাৰ আছে, এইবোৰত ইনফৰমেশ্যন দি থাকে, তেতিয়া আমি এইটো কণ্টিনিউয়াছ চলাই দিওঁ। যিটো আমাৰ ফুডকৰৰ বিৰুদ্ধে অভিযান চলিছে, এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া 122 জন, যোৱাকালি ডেটা মতে 122 জন এৰেষ্ট কৰা হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে, আৰু এই অভিযানটো অব্যাহত থাকিব। মোৰ ৰাইজৰ প্ৰতি এটা বিনম্ৰ নিবেদন আছে যে অসম আৰক্ষীৰ যিখিনি হেল্পলাইন নম্বৰ আছে, এনে আমাৰ ইমেইল আছে, টুইটাৰ আছে, এইবোৰত ইনফৰমেশ্যন দি থাকে, তেতিয়া আমি এইটো কণ্টিনিউয়াছ দিওঁ। এমনটো আপোনালোকে স্পষ্টকৈ শুনিবলৈ পাইছে, তেওঁলোকে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে, ইমেইল আছে আপোনালোকৰ বাবে, আপোনালোকে সেই ইমেইলত অভিযোগ দাখিল কৰিব পাৰিব, হেল্পলাইন নম্বৰৰ জৰিয়তেও আপুনি অভিযোগ দাখিল কৰিব পাৰিব। আপোনাৰ প্ৰমাণ, আপোনাৰ পৰিচয় সেয়া কেতিয়াও ফাদিল হ'বলৈ নিদিয়ে, সেয়া গোপনে ৰাখিব বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছে। আপোনালোকে চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই। আপোনাৰ কাষৰ অঞ্চলত যদি আপুনি কোনোবা সুতখোৰৰ তথ্য লাভ কৰিছে, তেন্তে সেই তথ্য তৎক্ষণাত আপুনি আৰক্ষীক দিয়ক। এনেদৰে অসম আৰক্ষী এটা আহ্বান জনাইছে অসমৰ প্ৰতিগৰাকী জনতাক। আপোনাৰ অঞ্চলৰ কাষত যদি আপুনি কোনোবা সুতখোৰক দেখা পাইছে, তেন্তে আপুনি পলম নকৰিব, সেই লোকৰ তথ্য আপুনি দিব পাৰিব, আপুনি হেল্পলাইন নম্বৰৰ জৰিয়তে দিব পাৰিব, আপুনি ইমেইলৰ জৰিয়তে দিব পাৰিব। আমাৰ ওচৰত নতুন আপডেট আহিছে, নতুন আপডেট ফুল প্লেটৰ সহায় দেখুৱাবলৈ চেষ্টা কৰিম। শিলচৰত মহিলাসহ 3 ফুটখোৰক গ্ৰেপ্তাৰ, এই মুহূৰ্তৰ ডাঙৰ খবৰ, অভিযান অব্যাহত আছে, তাৰ মাজতে ডাঙৰ খবৰ আহি পৰিছে আৰু মহিলাসহ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। শিলচৰৰ বিভিন্ন স্থানত আৰক্ষীয়ে অভিযান চলাই আছিলে আৰু সেই অভিযানৰ সময়তে আৰক্ষীয়ে এই বৃহৎ সফলতা লাভ কৰিবলৈ এতিয়া সক্ষম হৈছে। যিহেতু সুতখোৰক সোধা এৰা নহ'ব, জেল হাজতলৈ প্ৰেৰণ কৰে সুতখোৰ 3জনক, মহিলাসহ 3জনক গ্ৰেপ্তাৰ কৰিছে। শিলচৰত অভিযান চলি আছিলে আৰু তাৰ মাজতে এই ডাঙৰ খবৰ আহি পৰিছে এতিয়া। আৰু দিলবাহৰ আলম চৌধুৰী, খাইৰুল হাছান লস্কৰক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। আৰু তাৰ লগতে যিহেতু ডাঙৰ খবৰ আহি পৰিছে, শিলচৰত মহিলাসহ 3 সুতখোৰক গ্ৰেপ্তাৰ কৰা হৈছে, মহিলাও জড়িত আছিলে এই সুতখোৰৰ সৈতে, আৰু বৰ্তমান সময়ত 3 সুতখোৰক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। আৰু জেল হাজোতলৈ প্ৰেৰণ কৰিছে। শিলচৰত বিভিন্ন স্থানত আৰক্ষীয়ে অভিযান চলাই আছিলে, এই অভিযানৰ ভিত্তিতে এতিয়া দেখিবলৈ পোৱা গৈছে এইসকল লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, য'ত অসম আৰক্ষী DGP GP সিঙে স্পষ্টকৈ কৈছে যে কাকো সোধাই এৰা নহ'ব, ৰেহাই দিয়া নহ'ব, এই অভিযান অব্যাহত থাকিব। তাৰ মাজতে আহি পৰিছে এয়া ডাঙৰ আপডেট, শিলচৰত সুতখোৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অসম আৰক্ষী। দিলবাহৰ আলম চৌধুৰী, খাইৰুল হাছান লস্কৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, মহিলাসহ 3 সুতখোৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। শিলচৰত আৰক্ষীৰ অভিযান অব্যাহত আছিলে আৰু 3 সুতখোৰক এয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, ডাঙৰ খবৰ আহি পৰিছে, য'ত DGP GP সিঙে স্পষ্টকৈ কৈছে কাকো ৰেহাই দিয়া নহ'ব, সুতখোৰক গ্ৰেপ্তাৰ কৰা হ'ব, কাকো শূন্য কৰিব সুতখোৰ। তাৰ মাজতে শিলচৰৰ বিভিন্ন স্থানত অভিযান চলাইছিলে আৰক্ষী আৰু সেই অভিযানত দেখিবলৈ পোৱা গৈছে মহিলাসহ 3 সুতখোৰক গ্ৰেপ্তাৰ কৰিবলৈ এতিয়া সক্ষম হৈছে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে 3জন সুতখোৰক, এই মুহূৰ্তৰ ডাঙৰ খবৰ, য'ত অসম আৰক্ষীয়ে কঠোৰ হৈ পৰিছে, অসম আৰক্ষীয়ে কাকো সোধাই যে নেৰে সেই কথা বৰ্তমান সময়ত প্ৰমাণ হৈ পৰিছে। দিলবাহৰ আলম চৌধুৰী, খাইৰুল হাছান লস্কৰক গ্ৰেপ্তাৰ কৰা হৈছে, মহিলাসহ 3 সুতখোৰক গ্ৰেপ্তাৰ কৰিছে, এফালে আৰক্ষীয়ে মন্তব্য দিছে আৰু তাৰ লগতে সেয়া একশ্যন মুডত যে আৰক্ষী নামি পৰিছে সেয়া আমি প্ৰমাণ লাভ কৰিবলৈ সক্ষম হৈছোঁ, কাৰণ শিলচৰত দেখিবলৈ পোৱা গৈছে মহিলাসহ 3 সুতখোৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, সুতখোৰ শূন্য নোহোৱা পৰ্যন্ত অসম আৰক্ষীয়ে অভিযান চলাই যাব সেই কথা বৰ্তমান সময়ত প্ৰমাণ হৈ পৰিছে। আৰু য'ত বৰ্তমানলৈকে 122 জন সুতখোৰক গ্ৰেপ্তাৰ কৰা হৈছে, আপোনালোকৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে, ইমেইলৰ জৰিয়তেও আপুনি অভিযোগ দাখিল কৰিব পাৰিব। প্ৰত্যেককে বাৰে বাৰে আহ্বান জনাইছে, আপোনাৰ অঞ্চলত যদি কোনোবা সুতখোৰ আছে, আপুনি যদি কিবা তথ্য লাভ কৰিছে, তেন্তে পলম নকৰিব, সেই তথ্য তৎক্ষণাত আৰক্ষীক দিবলৈ এতিয়া DGP GP সিঙে প্ৰত্যেককে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। সম্পূৰ্ণ গোপনে ৰখা হ'ব আপোনাৰ পৰিচয়, আপুনি চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই, আপোনাৰ পৰিচয় কাকো নকয়, আপোনাৰ পৰিচয় সম্পূৰ্ণভাৱে গোপনে ৰখা হ'ব। আপোনাৰ অঞ্চলৰ সুতখোৰৰ তথ্য দিয়ক আৰক্ষীক, এই আহ্বান জনাইছে অসম আৰক্ষী DGP GP সিঙে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। সুতখোৰক লৈ অসম আৰক্ষী বৰ্তমান সময়ত কঠোৰ হৈ পৰিছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ পিছতে DGP GP সিঙে এই ডাঙৰ ঘোষণা কৰিছে। কি ঘোষণা কৰিছে পুনৰবাৰ শুনাব বিচাৰিছো দৰ্শকসকলক। এইটো আমাৰ সুতখোৰৰ বিৰুদ্ধে অভিযান চলিছে, এইটোত আমাৰ ৰাজ্যে জুৰি অভিযান চলিছে। এতিয়া
122 জন যোৱাকালি ডেটা মতে 122 জন এরেস্ট করা হয়েছে, কেস রেজিস্টার করা হয়েছে। আর এই অভিযানটা অব্যাহত থাকিব। মূল রাইজর প্রতি একটা বিনম্র নিবেদন আছে যে আরক্ষী যিখিনি হেল্পলাইন নম্বর আছে, এনে আমার ইমেইল আছে, টুইটার আছে, এইবর ইনফরমেশন দি থাকি, তেতিয়া আমি এইটা কন্টিনিউয়াস চলাই যেটু আমার খুদকৰ বিরুদ্ধে অভিযান চলিছে, এইটো আমার রাজ্যে জুড়ি অভিযান চলিছে। এটা 122 জন যোৱাকালি ডেটা মতে 122 জন এরেস্ট করা হয়েছে, কেস রেজিস্টার করা হয়েছে। আর এই অভিযানটা অব্যাহত থাকিব। মূল রাইজর প্রতি একটা বিনম্র নিবেদন আছে যে আরক্ষী যিখিনি হেল্পলাইন নম্বর আছে, এনে আমার ইমেইল আছে, টুইটার আছে, এইবর ইনফরমেশন দি থাকি, তেতিয়া আমি এইটো কন্টিনিউয়াস চলাই যেটু আমার খুদকৰ বিরুদ্ধে অভিযান চলিছে, এইটো আমার রাজ্যে জুড়ি অভিযান চলিছে। এটা 122 জন যোৱাকালি ডেটা মতে 122 জন এরেস্ট করা হয়েছে, কেস রেজিস্টার করা হয়েছে। আর এই অভিযানটা অব্যাহত থাকিব। মূল রাইজর প্রতি একটা বিনম্র নিবেদন আছে যে আরক্ষী যিখিনি হেল্পলাইন নম্বর আছে, এনে আমার ইমেইল আছে, টুইটার আছে, এইবর ইনফরমেশন দি থাকি, তেতিয়া আমি এইটো কন্টিনিউয়াস যেটু আমার এই মন্তব্য আপনাদের স্পষ্টকৈ শুনবলৈ পাইছে। আপনার হেল্পলাইন নম্বর মুকলি আছে, পলম নকৰিব। আপনি যদি কোনোবা ফুটখোৰৰ তথ্য লাভ কৰিছে, কোনোবা ফুটখোৰক আপনি চিনি পায়, তেন্তে তৎক্ষণাত অসম আৰক্ষীক যোগাযোগ কৰক। ইমেইল যোগে আপনি যোগাযোগ কৰিব পাৰিব, অভিযোগ দাখিল কৰিব পাৰিব। হেল্পলাইন নম্বর আপনার বাবে মুকলি কৰি দিয়া হৈছে, পলম নকৰিব, কাৰণ ফুটখোৰ শূন্য নোহোৱা পৰ্যন্ত অসম আৰক্ষী কঠোৰ হৈ আছে, অভিযান অব্যাহত থাকিব, সকলোকে গ্রেপ্তার কৰিব, কাকো ৰেহাই দিয়া নহব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ কঠোৰ নির্দেশৰ পিছতে অসম আৰক্ষী তৎপর হৈ পৰিছে, শূন্য পৰিহে শান্ত হব অসম আৰক্ষী, ফুটখোৰক লৈ কঠোৰ হৈ পৰিছে। ডিজিপি জিপি সিং এই মুহূর্তের ডর খবর আহি পড়েছে, শূন্য নোহা পর্যন্ত আরক্ষী অভিযান চলাই যাব, কাকু সুদাই নেব, কাকু রেহাই দিয়া নহব। আর বর্তমান সময়লকে 122 গৰাকী ফুটখোৰক গ্রেপ্তার করা হয়েছে। আর তার নতুন যে আপডেট আহি পড়েছে, শিলচরতো অভিযান চলাই আসে আরক্ষী, আর সেই অভিযানত মহিলাসহ 3 ফুটখোৰক গ্রেপ্তার করবলে সক্ষম হয়েছে আরক্ষী। হেল্পলাইন নম্বর আপনার মুক্তি করে দিছে, গতি অতি সোনকালে আপনি যদি কোনো ফুটখোৰক চিনি পায়, তেন্তে যোগাযোগ করক, আর সেই ফুটখোৰক আপনি শাস্তি দিবলৈ আরক্ষীর ওসর গতাই দিয়ক। সেই ফুটখোৰক শাস্তি দিবলৈ আপনি আরক্ষীর যোগাযোগ করক। আপনি আপনার অঞ্চলের যদি কোনো ফুটখোৰক জানে, সেই তথ্য আরক্ষীক দিয়ক। আপনি মেইল যোগে দিব পাৰিব, হেল্পলাইন নম্বর আছে, আপনার যে প্রমাণ সেয়া সম্পূর্ণ গোপনে রাখি প্রতিশ্রুতি দিছে আরক্ষী। আর এই সন্দর্ভত ডিজিপি জিপি সিংয়ে ডর ঘোষণা করেছে, শূন্য করিহে শান্ত হব আরক্ষী। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার কঠোর নির্দেশের পিছতে এটা কঠোর হয়ে পড়ছে আরক্ষী, আরক্ষী তৎপর হয়ে পড়ছে, ভিন্ন প্রান্ত আরক্ষীর অভিযান চলি আছে। আর তার মধ্যেই দেখবলে পাওয়া গেছে ডিজিপি জিপি সিংয়ে ডর ঘোষণা করেছে, আর প্রত্যেককে আহ্বান জানাইছে, আপনি যদি কোনো ফুটখোৰৰ বিষয়ে জানে, আপনার ওসর যদি কিনা তথ্য আছে, তাতে পলম নকৰিব, হেল্পলাইন নম্বর আছে, ইমেইল আছে, আপনি যোগাযোগ করক, আর আপনার প্রমাণ সম্পূর্ণ গোপনে রখার প্রতিশ্রুতি দিছে আরক্ষী।